চকী কেইটা ওলাই দে ওলাই দে বাইরত ওলাই দে কোনে গল কোন গল কোনে কইছে গল কিরণ কিরণ আইতা আইতা জিতিল নেকি কোনে পাছত বহিলে হব হব হব
এইবিলাক বাইরত ওলাই দিব লাগিছিলে আমাৰ ঘোঁৰা পাৰ্টি কেতিয়া খেলিব বাইরত ওলাই দিয়া বাস অলপ দূৰ কৰ অলপ বহল কৰি দে গল দেবিকা গল নহলগে অলপ দূৰ কৰি দে চকীত মিউজিকটো অকণমান বন্ধ কৰি দিব ফাৰ্ষ্ট ছেকেণ্ড
এতিয়া কি আছে।